বিটিসিৰ নিৰ্বাচন অনুষ্ঠিত নোহোৱালৈকে আন্দোলন অব্যাহত ৰখাৰ হুংকাৰ বিপিএফৰ। হাপকাটাত 28 ছেপ্টেম্বৰত নিৰ্বাচনী অনুষ্ঠিত কৰাৰ দাবীত গোসাঁইগাঁও জিলা মহিলা বিপিএফৰ প্ৰতিবাদী সমদল। বিপিএফৰ কাৰ্যালয়ৰ পৰা গোসাঁইগাঁও মহকুমাধিপতি কাৰ্যালয়লৈ প্ৰতিবাদী সমদল। নিৰ্বাচন অনুষ্ঠিত কৰাৰ দাবীত এই প্ৰতিবাদী সমদল। নিৰ্বাচন অনুষ্ঠিত কৰাৰ দাবীত বিভিন্ন শ্লোগান নিক্ষেপ। 27 অক্টোবৰৰ পূৰ্বে নিৰ্বাচন অনুষ্ঠিত কৰাৰ দাবীত গোসাঁইগাঁও মহকুমাধিপতিৰ জৰিয়তে নিৰ্বাচনী আয়োগ আৰু মুখ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে। শ্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, ইয়াৰ লগতে অসমৰ চিফ ছেক্ৰেটাৰী আৰু ইলেকশ্যন কমিশ্যনৰলৈ এটা মেমৰেণ্ডাম আমি ছাবমিট কৰিলোঁ। ইয়াৰ মাজেদিয়ে আমি BTAD-ত সোনকালে ইলেকশ্যনৰ কাৰণে ডিমাণ্ড কৰিছোঁ, কাৰণ যোৱা 4 এপ্ৰিলত যিটো BTC ইলেকশ্যন হ'ব লগা আছিল, এইটো COVID-19 পেণ্ডেমিকৰ কাৰণে স্থগিত ৰখা হৈছিল আৰু BTC-ৰ যিটো চৰকাৰৰ সময়সীমা এইটো পাৰ হোৱাৰ বাবে গভৰ্ণৰ শাসন হৈছিলে। কিন্তু ইতিমধ্যে মিজোৰামত ভিলেজ কাউঞ্চিল ইলেকশ্যন হৈ গ'ল আৰু এতিয়া ৰাজস্থান আৰু বিহাৰতো বিহাৰৰ এছেম্বলি ইলেকশ্যন, এইবিলাকো নটিফিকেশ্যন দিয়া হৈছে। 28 তাৰিখৰ পৰা 7 অক্টোবৰৰ ভিতৰত হ'ব লগা আছে। বেলেগ ৰাজ্যত যদি এইবিলাক ইলেকশ্যন হয়, আমাৰ BTA-ত কিয় নহয়? সেইকাৰণে আমি ডিমাণ্ড কৰিছোঁ আৰু তাতে 28 অক্টোবৰৰ আগতে গভৰ্ণৰ শাসন শেষ হোৱাৰ আগতে আমাৰ BTC ইলেকশ্যন হয়, ইয়াকে আমি ডিমাণ্ড দিছোঁ। আজি ফেৰেনবুদি ডিষ্ট্ৰিক্ট কমিটিবিলাকে দিলে, অহাকালি আকৌ UNBSCও দিব, তাৰপিছত ব্লকবিলাক দিব, এনেকেই আছে বিভিন্ন। নিৰ্বাচন নপতাটো কিবা ৰহস্য আছে নেকি? আমি ৰহস্যৰ গন্ধ পাইছোঁ, নিশ্চয় কিবা ষড়যন্ত্ৰ আছে, কাৰণ মিজোৰামত হৈছে, ৰাজস্থানত হ'বলৈ গৈ আছে আৰু বিহাৰতো হ'বলৈ গৈ আছে, কিন্তু আমাৰ ইয়াত কিয় নহয়? ইয়াততো মাত্ৰ 4টা ডিষ্ট্ৰিক্টহে, ৰাজস্থানৰ নিচিনা ইমান ডাঙৰ, বিহাৰৰ নিচিনা ডাঙৰ ৰাজ্য যদি কৰিব পাৰে, তেতিয়াহ'লে আমাৰ এই 4টা ডিষ্ট্ৰিক্টৰ মাজত কিয় কৰিব নোৱাৰে? আমি ইয়াত নিশ্চয় কিবা ৰহস্য আছে বুলি ভাবোঁ। নিউজ ডেস্ক ৰিপৰ্ট, দৈনিক টাইমছ।